নমস্কার মই আকৌ আহিলোঁ আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' ভিডিঅ' আশা কৰোঁ আপোনালোকে ভালেই আছে আৰু ভালে থকাটোৱে মই কামনা কৰোঁ আজি ক'ত যাম কি কৰিম আপোনালোকক সকলোবোৰ গম পাব ভিডিঅ'টো চাই থাকিলে ভিডিঅ'টো স্কিপ নকৰাৰ কথা থাকিব আৰু এটা লাইক কৰি দিব আৰু আপোনালোকে মই যদি ভিডিঅ' চাই আছে আগৰ পৰা যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব লিংক আছে ডিছক্ৰিপশ্যনত আৰু ভিডিঅ'টো চাই থাকিব আহি আহি মানে এনেই কাচিলোঁ আহি আহি দাদাৰ বিয়া আছে এজন দাদা এজনৰ বিয়া আছে তাতে আহি পালোঁ আৰু চাপ পৰিৱেশটো ইয়াৰ পৰা চাপ ৰাস্তা ভিতৰত লৈ যাম চাওক এইটো পেণ্ডেলটো আৰু এই বিল্ডিং দিছে এখন ওপৰত চেষ্টা কৰিম ৰাইজ হা নৰি ৰাইজ নৰি নৰি এতিয়া চিৰি দিয়া নাই কা কাপোৰহে দিছে পৰি গোটেই ভৰি হাত ভাঙব নৰি ৰাইজ ওপৰৰ পৰা নৰো তাৰ ভিতৰত পেণ্ডেল চাব যাম ৰাইজ পাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধুৰিয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ তেজে তেজে তুমি হুয়া জুড়িয়া তুমি মোরে তুমি মোরে যে কত জনমরে মোর আপন যে তুমি হুয়া তুমি পুরা আহিলো আর এতিয়া যিহেতু আজি পাৰ্টি নহয় ৰাতি কইনা নিবলৈ যামহে তো এতিয়া ভিডিঅ'টো দেখাওঁ মোৰ গাড়ীখন যিখন লৈছিলোঁ এফজেড গাড়ীখন সেইখন গাড়ী আপোনাক দেখাওঁ আৰু গাড়ীখন মই 1000 কিলোমিটাৰ চলে কি কি মানে গাড়ীখনত মানে ভাল পালোঁ ব্যৱহাৰ এটা ৰিভিউ আগবঢ়াম তো চাই থাকক ভিডিঅ'টো মনে আজি পাখি মেরে ওসুয়া কি নুরে হিয়া ভরে মিঠা মিঠা আজি সপোনরে অজানিতে সুয়া মন ভরে দূরনিরে তরাতি হেজে জুড়িলেহি আজি মনে মনে হৃদয়তে কি যে বুকু ভরে বুকু ভরা বহু মরমেরে আছো তোমাৰ দুচকুৰে পাহিতে প্ৰথম কথা গাড়ীখনত মই ইয়াত বহি হওক বা চলাই হওক বহুত বেছি কমফৰ্টেবল ফিল কৰোঁ বা গাড়ীখন মানে কমফৰ্টেবল পাওঁ আৰু গাড়ীখনত দ্বিতীয় কথা গাড়ীখন বহুত বেছি স্মুথ পাইছোঁ তৃতীয় কথা পিক আপটো বহুত বেছি ভাল পাইছোঁ এদিনটা ৰিভিউ দিলোঁ আৰু এতিয়ালৈকে গাড়ীখন একো এটা প্ৰব্লেম পোৱা নাই গাড়ীখনৰ মানে কি ক'ম আৰু কমফৰ্টেবল পিক আপ ভাল পাইছোঁ আৰু এইখনৰে মানে কি যিমান চলাই থাকিলেও মানে কি আমনি নালাগে যিমান দূৰ চলাই একেৰাহে যিমান দূৰ চলাই থাকিলেও মানে আমনি নালাগে যেনেকৈ মই আগৰ স্কুটিখন মোটামুটি মই যদি আধা ঘণ্টা একেলগে চলাওঁ পিছত চলাব নোৱাৰোঁ মই চলাব পৰা নাছিলোঁ স্কুটিখন আধা ঘণ্টা চলালে পিছত চলাব নোৱাৰোঁ কিন্তু এইখন এনেকুৱা কমফৰ্টেবল পাইছোঁ যে একেৰাহে যিমান দূৰ চলাই থাকিলেও মানে কি কম হেৰি নালাগে কি বোলে আমনি নালাগে কমফৰ্টেবল ফিলটো কৰিছে সেইখিনি এইখিনিয়ে দিলোঁ ৰিভিউ ঠিকেই নহওক ভিডিঅ'ত এইখিনি শেষ কৰোঁ পিছত আকৌ কেতিয়াবা ভিডিঅ'ত মানে সময় পালে ভিডিঅ' আকৌ এটা বনাম যদি এই ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।